Hello students, welcome to my class. Aji ami mitochondrial inheritance in yeast porim. Mitochondrial inheritance or bikhoye eta interesting fact eta kunilwa. Jetia amar humanot jetia egg cell bone. Mother pa egg cell bone. Ei motherot ki ase nucleus ase, nuclear material ase aru egg cellot ki ase cytoplasm ase. Cytoplasmot amar humanok khetrot ki thake mitochondria thakibo hoine. Mitochondria black থাকিব ইয়াৰ ৰেড কালাৰ দি তোমালোকে mitochondria black দেখুৱাইছো মই এতিয়া যেতিয়া during fertilization এই egg cell to cross over with sperm হয় না sperm cell ৰ লগত finally যেতিয়া fuse হয় sperm আৰু egg ৰ অকল nuclear material to হে পাস হয় পাস হৈ পেলাই কি হয় জাইগট টো বনে জাইগটত কি আছে nuclear material to contribution to দুইটা প্যাৰেন্টৰ সমান হয় না দুইটা প্যাৰেন্টৰ সমান কন্ট্ৰিবিউশন কিন্তু এই সাইটোপ্লাজম জাইগটৰ জিমান বিলাক সাইটোপ্লাজম আছে সেই সাইটোপ্লাজমত জিমানখিনি তোমাৰ মাইটোকন্ড্ৰিয়া আছে সেই মাইটোকন্ড্ৰিয়াখিনি কৰ পৰা পালো আমি ফ্ৰম দা মাদাৰ ইন্টাৰেষ্টিং ফ্যাক্ট হয় আমাৰ বডিত জিমান বিলাক মাইটোকন্ড্ৰিয়া আছে জিমান শক্তি আমাৰ বডিত প্ৰডিউস হৈ আছে these are all contributed by our mother আমি মাৰ পৰা পাইছো গুটেখিনি সেইকাৰণে মাক বহুত তোমালকে ৰেসপেক্ট কৰিব লাগে কাৰণ গুটেখিনি আমাৰ জিমান বিলাক শক্তি এতিয়াল জেনাৰেট হৈ আছে সেইখিনি আসলতে মাইটোকন্ড্ৰিয়া তাৰ প্ৰথম মাইটোকন্ড্ৰিয়া আমি কৰ পৰা পাইছো মাকৰ পৰা পাইছো আমি নিজৰ মাৰ পৰা পাইছো সো এভৰিওয়ান প্লিজ ৰেসপেক্ট your mom আৰু আমি আজি মাইটোকন্ড্ৰিয়াল ইনহেৰিটেন্স ইন yeast পঢ়াৰ ষ্টাৰ্ট কৰিম আমি ধৰি লৈছো yeastৰ দুটা সেল লৈছো এটো এটা সেল yeastৰ এই সেলটোত নিউক্লিয়াৰ মেটেৰিয়েল আছে এই সেলটোতো নিউক্লিয়াৰ মেটেৰিয়েল আছে এই সেলটোত মাইটোকন্ড্ৰিয়া আছে মই ৰেড কালাৰে দেখুৱাইছো এইবিলাক মাইটোকন্ড্ৰিয়া যোনবিলাক নরমাল মাইটোকন্ড্ৰিয়া কিন্তু এই ইস সেলটোত ইটু ইস সেলত যোনবিলাক মাইটোকন্ড্ৰিয়া আছে সেইবিলাক মাইটোকন্ড্ৰিয়া কি হল ধৰিলো কেনেবাকে সেইবিলাক মিউটেশন হৈ গল মিউটেশন বা এবনর্মাল হৈ গল এবনর্মাল বেলেগ বেলেগ ক্ষেত্ৰত হ'ব পাৰে কেনেকৈ হ'ব পাৰে কেতিয়াবা ধৰি লোৱা ইউভি ৰে পৰিব পাৰে এই ইস সেলটো গাত বা বেলেগ বেলেগ কেমিক্যাল এক্সপোজাৰ হ'ব পাৰে বা এক্স ৰে কাৰণে এই ইষ্টটোত কি হৈছে যোনবিলাক মাইটোকন্ড্ৰিয়া আছিল সেইবিলাক ডিফেক্টিভ মাইটোকন্ড্ৰিয়া হৈ গল আৰু মাইটোকন্ড্ৰিয়া যদি ডিফেক্টিভ হৈ যায় এই সেলটোৱে ৰেসপিৰেশন কৰিব নোৱাৰিব ভালকে respiration to komi jabo respiration will be less respiration less hole ehetor growth bilak bhal nohobo aru jihetu growth bilak enokwa yeast cell bilakot bhal nohoy ehetok kom ami peptide cell mane normal jun bilak yeast cell asile ehetor growth to dhunia hobo dekhibole colony to dangor hobo ehetor aru he cell bilak dangor hobo kintu ei যোনবিলাক ডিফেক্টিভ মাইটোকন্ড্ৰিয়া আছে যোনবিলাক ই সেলত সেইবিলাকৰ তোমাৰ কলোনিটো সৰু সৰু দেখা যায় কাৰণ সেল বিলাক বেছি গ্ৰোথ নহলে এতিয়া এনেকুৱা দুটা যদি ইষ্ট কি হয় ফিউজ হয় কেনেবাকে হেতে কি হয় এহেতৰ মাজত কনজুগেশন হৈ পেলাই এহেতৰ মাজত কি হল ফিউজ হৈ পেলাই এই নিউক্লিয়াস কিটা ডাইপ্লয়েড নিউক্লিয়া হৈ গল হয়নে নিউক্লিয়াৰ মেটেৰিয়েল দুইটা কন্ট্ৰিবিউট কৰিলে এই মাইটোকন্ড্ৰিয়া কিটাও দুইটাৰ পৰা আহিব হয়নে এতিয়া সো ইয়াত তোমালোকে যোনটো নতুন সেল পাবা যোনটো কনজুগেট পাবা সেই সেলটোত তোমালোকৰ কি আছে নরমাল মাইটোকন্ড্ৰিয়াও থাকিব ডিফেক্টিভ মাইটোকন্ড্ৰিয়াও থাকিব হয়নে ইয়াত নরমাল মাইটোকন্ড্ৰিয়া বিলাক মই ৰেড কালাৰে দেখুৱাইছো নরমাল মাইটোকন্ড্ৰিয়া আৰু অৰেঞ্জ কালাৰত মই তোমালোকক দেখুৱাইছো ডিফেক্টিভ মাইটোকন্ড্ৰিয়া বিলাক ইয়াত ডিফেক্টিভ মাইটোকন্ড্ৰিয়াও থাকিব এতিয়া এই সেলটো যেতিয়া মিওসিস হ'ব এটোটো ফিউজ হৈ পেলাই এনেকে হল ডাইপ্লয়েড হল এটো যেতিয়া মিওসিস হ'ব তেতিয়া এটো সেলে বেলেগ বেলেগ চাৰিটা সেল বনাব মিওসিসৰ এন্ডত এই নতুন সেল বিলাকত কি হ'ব নতুন ইস সেল বিলাকত কি হ'ব ইয়াত নরমাল মাইটোকন্ড্ৰিয়া থাকিব পাৰে বা abnormal mitochondria bilako থাকিব লাগে it is by random distribution ehate randomly distribute hobo dhori loa for example yato nuclear material moi blue ray dekhoisu tumak protitu cell nuclear material to thakibo
ইয়াত যোনবিলাক মাইটকন্ড্ৰিয়া আহিব ধৰি লোৱা ইয়াত ৰেন্ডমলি ডিস্ট্ৰিবিউট হৈছে এইটো সেলত ধৰি লোৱা নৰ্মেল আৰু ডিফেক্টিভ দুইটা মাইটকন্ড্ৰিয়া আহিলে এইটো সেলটো নৰ্মেল আৰু ডিফেক্টিভ দুইটা মাইটকন্ড্ৰিয়া আহিছে এইটো সেলত অকল নৰ্মেল মাইটকন্ড্ৰিয়া বিলাক আহিলে আৰু এইটো সেলত বাই চান্স কি হল অকল ডিফেক্টিভ মাইটকন্ড্ৰিয়া বিলাক আহিছে ইয়াত কি আহিছে অকল ডিফেক্টিভ মাইটকন্ড্ৰিয়া বিলাক তেতিয়া কি হ'ব এইটো সেল কি হ'ব পেটাইট হৈ যাব কাৰণ ৰেসপিৰেশন ইয়াত বহুত কম হ'ব হয়নে এটো এটা এবনৰ্মাল মাইটকন্ড্ৰিয়াল এবনৰ্মাল ইষ্ট সেল বনিব এটো এটা পেটাইট কন্ডিশনৰ য'ত নেকি এবনৰ্মাল আৰু নৰ্মেল দুইটা মাইটকন্ড্ৰিয়া পাইছে সেইবিলাক ৰেসপিৰেশন হ'ব তাত কিন্তু কমকে হ'ব বাট নৰ্মেল ৰেসপিৰেশন হ'ব আৰু দে ক্যান সাৰ্ভাইভ এট লিষ্ট যোনটো নৰ্মেল য'ত নেকি নৰ্মেল মাইটকন্ড্ৰিয়া বিলাক আছে হেতুটো নৰ্মেলে হ'ব হয়নে তাৰ ৰেসপিৰেশনৰ এতিয়া ইয়াত চ নৰ্মেল আমি কেটা পালো তিনটা পালো এটো নৰ্মেল দিস ইজ নৰ্মেল কাৰণ দুইটা মাইটকন্ড্ৰিয়া আছে এটো নৰ্মেল দুইটা টাইপৰ মাইটকন্ড্ৰিয়া আছে এটো নৰ্মেল খালি নৰ্মেল মাইটকন্ড্ৰিয়া ইয়াত আছে আমি এটা সেল ইয়াপা পালো যোনটো নেকি এবনৰ্মেল এতিয়া নেক্সট জেনাৰেশনত যেতিয়া এই কিটা সেলৰ পৰা ধৰিলা এই কিটা সেলৰ পৰা মাইটোসিস হৈ বেলেগ বেলেগ তোমাৰ ইষ্ট সেল বনিব হয়নে এতিয়া এটো সেলৰ পৰা যেতিয়া মাল্টিপ্লাই হ'ব নেক্সটত ইয়াপাও মাইটোসিস হৈ পেলাই বেলেগ সেল বনিব এতিয়া ধৰিলা এটো সেলৰ পৰা কেতিয়াবা ৰেন্ডমলি যেতিয়া মাইটোসিস হ'ব মাইটোসিসটো ৰেন্ডম ডিস্ট্ৰিবিউশন হয় মাইটোসিসৰ এন্ডত কেতিয়াবা এনেকুৱা ইয়াৰ পৰাও এনেকুৱা সেল বনিবলৈ পাৰে য'ত নেকি অকল ডিফেক্টিভ মাইটকন্ড্ৰিয়া বিলাক গৈছে কিছুমানত নৰ্মেল যাব কিছুমানত আকৌ ডিফেক্টিভ যাব কিছুমান নৰ্মেল যাব পাৰে কিছুমানত ডিফেক্টিভ তেলে সোৱা এটা সেলৰ পৰা এটা ইষ্ট সেলৰ পৰা যোনটো নেকি অৰিজিনালি নৰ্মেল আছিলে তাৰ ৰেসপিৰেশন টু নৰ্মেল দেখুৱাইছিলে বেলেগ কাৰণত হেহেতে আফটাৰ মাইটোসিস এণ্ড মিয়োসিস হেহেতৰ যোনটো প্ৰজেনি হেহেতৰ মাজত ডিফাৰেন্স আহিব পাৰে কিছুমান এবনৰ্মেল পেটাইট কন্ডিশন দেখুৱাব পাৰে আৰু কিছুমান নৰ্মেল কন্ডিশন দেখুৱাব পাৰে হেই তেনেকুৱা এটা কন্ডিশন মাইটোকন্ড্ৰিয়াল ইনহেৰিটেন্সৰ হয় ইন কেস অফ ইষ্ট বুজি পালা এটো হল তোমালোকৰ মাইটোকন্ড্ৰিয়াল ইনহেৰিটেন্স ইন ইষ্ট তো আই হোপ তোমালোকে ভিডিওটো বুজি পাইছা আমি নেক্সট ভিডিওত বেলেগ এটা টপিক কভাৰ কৰিম থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং দ্য ভিডিও